নমস্কাৰ বন্ধুসকল, বিশিষ্ট বনৌষধবিদ গোলাঘাট ফৰকাটিঙৰ স্বৰ্গীয় যোগেশ্বৰ শইকীয়াৰ শ্ৰাদ্ধলৈ আপোনালোকক লৈ যাম। চ' সেই শ্ৰাদ্ধত কেনেকুৱা ধৰণে কামবিলাক হৈছে চ' সকলোবিলাক দেখুৱাৰ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু তাতে যোগেশ্বৰ শইকীয়াৰ পুত্ৰ উৎপল শইকীয়াৰ বন্ধুসকলে কেনেকুৱা ধৰণে কামবিলাক কৰি চ' তেখেতৰ কৰ্মভাগ সাফল্যমণ্ডিত কৰাত সহায় কৰিছে চ' সকলোখিনি আপোনালোক দেখাই থাকিম। চ' ভিডিঅ'টো চাই থাকিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু লগতে যোগেশ্বৰ শইকীয়াদেৱৰ বনৌষধ গ্ৰহণ কৰি যিসকল ব্যক্তিয়ে আৰোগ্য হৈছিলে তেখেতলোকেও যাতে এই ভিডিঅ'ৰ জৰিয়তে সকলোৱে যাতে এই শ্ৰাদ্ধত উপস্থিত থাকিব পাৰে তাৰ কাৰণে আপোনালোকৰ শ্বেয়াৰৰ কিন্তু বিশেষ প্ৰয়োজন। চ' ভিডিঅ'টো চাই থাকিব, আৰম্ভ কৰিছোঁ। নাই, তোক কথাটো কলো, আমি তোক কথাটো কলো, বাকী তোৰ সিদ্ধান্ত।